রাষ্ট্রীয় প্রেক্ষাপটত এটা কথা কৈছে যে আপকি বার সারস পারমুডি সরকার এটো কল্পনা এবার আপনি সাব মানে মানে আপনি সাব যে যাবার 2019 সনের নির্বাচন তো মানে একবারে এটো কি কয় ক্লাইম্যাক্সত গুছি গল হয় না বিজেপির কারণে একবারে কি কব এটো সিচুয়েশনত গুছি গলে না আপনি কক্সন নিজে হয় না মানে খবরতা কি খর 2019 মানে ইমান বেশি হয়ে গেল যে যদি ধর যান সিট আছে রাজস্থানের গোটেকিটা সিটে পাই গেল তার আগে বাহিব কত দিল্লি গোটেকিটাই পাইছে দিল্লি গোটেকিটাই পাইছে এবার তো দিল্লির গোটেকিটা পাবনি কি আপনি নিজে কক বাহিব কত সাউথত যাবার যেটা পাইছিল সেটাও এবার না পায় সাউথতো এবার তো মানে কত তেলেঙ্গানাত ধর আপনার লগর মানু আছে কারণে দুটা এটা সিট দুখন তেলেঙ্গানা কর্ণাটক দুখন তেওঁলোকৰ হাতৰ পৰা গৈছে কেৰালা তামিলনাডু আগৰ প্ৰায় তেওঁলোক নাই নাই শিওর হনে নহয় কোনফালে পঞ্জাবখন পঞ্জাব আপৰ হাতৰ আহিল পঞ্জাব সলনি হোৱা ৰাজ্যৰ ভিতৰত গতিকে আপুনি মানে বাহিব কত আপুনি ৰাজন তেওঁলোকৰ হাতলৈ আহিল যদিও ৰাজনত আগৰ পৰা তেওঁলোকৰ 100 শতাংশ আসন আছে 100% এখন তেওঁলোকৰ কেজৰিৱালৰ গেটৰ ফলত দিল্লীত এটা বাহিবলৈ গলে তেওঁলোক বাহিব লাগিব কত দিল্লীত দিল্লী ওকে দিল্লীতো নাই 100% মানে ওয়েস্ট বেঙ্গল অকল পশ্চিমবঙ্গই আছে উড়িষ্যা উড়িষ্যা এই দুটাতে বাহিব লাগিব উড়িষ্যাতো তেওঁলোকে হেৰিয়ে কৰি ল'লে পশ্চিমবঙ্গ উড়িষ্যা বিহাৰ কিন্তু মই এবাৰ যি অপিনিয়ন পল দেখিছোঁ বিহাৰত বিজেপিৰ পূৰ্বতকৈ এখন এখন কমিব তেনেকুৱা প্ৰেডিকশ্যন মই এতিয়া মানে মানে কমিব পাৰে নেবাহে নাজানো মই মানে কমিব পাৰে নেবাহে মানে এনেকুৱা ধৰণৰ গেইন নকৰে এনেকুৱা ধৰণৰ গেইন নকৰে আৰু মহাৰাষ্ট্ৰ বেংগল উড়িষ্যা বাঢ়িব মহাৰাষ্ট্ৰটো কমিব তেওঁলোকৰ হয় কমিব নহ'লে আগৰ নিচিনা থাকিব আর এটিয়ে তেওঁলোকৰ বাহিবলগীয়া দুটাই ঠাই আছে এটা হল ওয়েস্ট বেঙ্গল আর এটা হল উড়িষ্যা হনে নক তো এই দুটা ঠাইত যদি বাহি লয় কেনেকৈ বাহিব কোকসন 370 কেনেকৈ 400 কেনেকৈ পাৰাব কোক আপুনি তেওঁলোকে এই কি কয় এটো কি কয় ইসবার কি আপকিবার সারসপার এই যে কৈ দিলে এটো কৈ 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 এনেকুৱাকে বনাই দিয়ে বস্তুটো আর মিডিয়াক এনেকুৱা ধৰণে ইউজ কৰি দিয়ে মানে এনেকুৱা খেলি দিয়ে যে সেইটো তেওঁলোকৰ ইস্যু হৈ যায় আমি এটা কথা কওঁ তাৰপিছত আকৌ বেলেগ এটা কওঁ তাৰপিছত আকৌ আৰু এটা কওঁ হে আৰু সিহঁতৰ এটা আপুনি দেখিছে নে নাই এই অখিল গগৈৰ বিৰুদ্ধে হিমন্ত বিশ্বই ক'লে পীযুষ হাজৰিকাই ক'লে জয়ন্ত মল্লই ক'লে লাং ফাং সিহঁতৰ যিমান আছে একদম 14 নম্বৰ মানুহলৈকে চবেই একেলগতে মোৰ বিৰুদ্ধেই কৈ থাকে ইফালৰ পৰা এটা কয় সিফালৰ পৰা এটা কয় আমাৰতো নক নহয় কিন্তু বাধাটো দিয়া নাই নোলায় আপোনালোকৰ মিডিয়াত উলিয়াব নেকি মোৰ কথাটো মই প্ৰেচিডেণ্টজনৰ কথাটোৱে আপোনালোকে নুলিয়ায় বাকীবিলাকৰ কথা কৰো উলিয়াব মই ভাবোঁ যে মিডিয়াত দোষ দিয়াৰ নেৰেটিভটোত সেইকোণতে দুৰ্বলতা আছে যিটোৰ কাৰণে বিৰোধী একগোট হৈ শক্তিশালী হ'ব পৰা নাই মই মানে আপোনাক এটা কথা কওঁ মিডিয়াৰ কথাটো মই পাৰ্চনেলি আপোনাক কেতিয়াও দোষ নিদিওঁ মই জানো যে আমাৰ মিডিয়াৰ মানুহকেইজনে একচুৱেলি আচল খবৰটোৱে পঠিয়াব খোজে কিন্তু আপুনিও জানে ময়ো জানো মিডিয়াটো কেনেকৈ নিয়ন্ত্ৰণ অসমৰ 100% এডিটৰ মই মানে মিডিয়াৰো আৰু বেছি কথা নাপাতোঁ অসমৰ 100% মানে সম্পাদক কা বিৰোধী আন্দোলনত একেলগে আছিল 100% এডিটৰে একেলগে চাইন কৰিছে 100% এডিটৰে একেলগে সভাত গৈ ভাষণ দিছে 100% মিডিয়াত চবে প্ৰমিনেন্স দিছে তাৰ পাছতো আন্দোলনটো সফল হোৱা নাই আন্দোলনটো সফল হোৱা নাই বুলি ক'লে ফিজিকেলি সফল হোৱা নাই আমি সেইখন ৰখাব নোৱাৰিলোঁ সেইটো বেলেগ কথা 2019 চনৰ আন্দোলনটো অসমৰ ইতিহাসৰ সৰ্ববৃহৎ আন্দোলন তাৰপিছত যদি বিজেপিয়ে মেণ্ডেট পাই জকি যায় তেনেহ'লে আমি কেনেকৈ কম যে কামখিনি নকৰিলোঁ আমি মই জেইলত থাকোঁতেতো কিয় হাৰিব কিয় বিজেপি জিকিব মইতো চাই আছোঁ টিভিটোত এতিয়া কামখিনি কৰাটো আমি বাধা দিয়া নাই নহয় আপোনালোকে কৰক ৱা আমাকতো চব জেইলতে ভৰাই দিলে আপোনাকহে দিলে আৰু মোক নহয় গোটেই আমাৰ সংগঠনৰ গোটেই চেটআপটো না আপোনাৰ অৰ্গেনাইজেশ্যনটোৰ বাৰু কেইবাজন মানুহকো বাৰু জেইললৈ ভৰালে চেটআপটো বাকীবিলাকক আমাৰ গৃহবন্দী কৰি দিলে অখিল গগৈ চলোৱা নাছিল নহয় মানে কাবিৰ আন্দোলনখনত আপোনালোকে এটা গুৰুত্বপূৰ্ণ নিৰ্ণায়ক ভূমিকা ল'লে কিন্তু আৰুতো বহুত থাকি গ'ল তেওঁলোকে কি কৰিলে হ্যাঁ মানে সেইটো এটা বিতর্কৰ বিষয় সেইটো ডেফিনেটলি বিতর্কৰ বিষয় সেইটো হয় বিশ্লেষণটো ভুল হৈছে মানে ডাঙৰ ডাঙৰ ভাষণ দিলো বুলি সব ঠিক কৈছে আপোনালোকে যে আচলতে আন্দোলনটোত অসমৰ মিডিয়াৰ মূল মানুহবিলাকে অংশগ্ৰহণ কৰিছিলে সেইটো অসমৰ এটা ঐতিহাসিক সত্য আৰু এইটোৰ কাৰণে সদায়
সেই সকল মানুহ সদায় ইতিহাসৰ পাতত ৰৈ যাব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল সাধা হোৱা মানুহজনক আমি কেনেকৈ বিশ্বাস ল'ব জনসাধাৰণে কওকচোন আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ নৱপ্ৰজন্মই কোনো ধৰণে এনেকুৱা এজন মানুহ নিবিচাৰে যোনজনে শিক্ষা ক্ষেত্ৰৰ পৰা জিৰ' শিক্ষাৰ কোনো তেখেতক মই এই আপোনালোকৰ নিউজ 18 মই চেলেঞ্জ কৰিছোঁ তেখেতে ভালকৈ এটা হিন্দী ৱৰ্ড ক'ব নাজানে ভালকৈ লিখিব নাজানে কখকেইটা সেইজন মানুহে আপোনাৰ গৈলৈ দিল্লীত গ'লে কি কথা ক'ব মোক কৈছোঁ যুৱচামে এইবাৰ সংসদত কেনেকুৱা প্ৰাৰ্থী বিচাৰে যুৱ আসামে আমি এনেকুৱা এজন পাৰ্টি বিচাৰোঁ যি আমাৰ বিহালী সমস্যা বা বিশ্বনাথৰ সমস্যা আমাৰ শোণিতপুৰৰ যিখিনি সমস্যা আছে সেইখিনি উপস্থাপন কৰাটো বিচাৰোঁ সমাধান হোৱাটো বিচাৰোঁ অকল গৈলে তাত টোপনিয়াই থাকিলে বা অকল তালি মাৰি থাকিলে অকল এম পি ফাণ্ডৰ পইচাকেইটা খাই থাকিলে দৰমহা খাই থকা এজন আমি কেণ্ডিডেট নিবিচাৰোঁ সেইকাৰণে এবাৰ প্ৰতিজন যুৱকে আপোনালোকে এটা কথা লক্ষ্য কৰিব নিবনুৱা যিখিনি যি ধৰণে বাঢ়িছে নিবনুৱা ক্ষেত্ৰত তেখেত এজন মিনিষ্টাৰ হৈ থকাৰ ক্ষেত্ৰত এজন শূন্য বিশ্বনাথত বিহালীত শূন্য এজনকো সংস্থাপন দিব নোৱাৰিলে তেনেকুৱা এজন মানুহক নিবনুৱাসকলে কেনেকৈ হেৰি কৰিব লাখে লাখে নিবনুৱা বাঢ়িছে আৰু লগতে এটা কথা ক'ব লাগিব এই চৰকাৰখন ঋণত ডুব গৈ আছে যোনসকল শিক্ষিত যুৱক যুৱতী পঢ়া শুনা আছে সেইসকল যুৱক যুৱতীয়ে কেতিয়াও মানে শিক্ষা দীক্ষা থকা ল'ৰা ছোৱালীয়ে কেতিয়াও এইবাৰ বিজেপিক ভোট নিদিয়ে আপোনালোকে দেখিছে উত্তৰ প্ৰদেশত যিসকলৰ ৰাম মন্দিৰ নিৰ্মাণ কৰিছে আমিও হিন্দু হয় আমি হিন্দু হয় আমি আমাৰ ভগৱানক ৰামক আমি পূজা কৰোঁ কিন্তু আমি কাৰোবাক দেখুৱাবলৈ নাযাওঁ যে মই আমি হিন্দু হয় আমি ৰাম বহু কা বিৰোধী আন্দোলনখনৰ নেতাই বিশ্বাসঘাতকতা কৰিছে এই কথাটো আপুনি বিশ্বাস কৰেনে মই আমি যদি এটা চিম্পল প্লেইন অভিযোগ 100% বিশ্বাস কৰোঁ 100% আপোনাৰ এই কথাটোত বিশ্বাস কৰোঁ 100% আৰু মই বিশ্বাসঘাতকতা কৰাতকৈ বেছি বিশ্বাস কৰোঁ যে খেলিব নাজানিলোঁ আমি সৰ্বানন্দ কি কয় আপোনাৰ সমুজ্জ্বল ভট্টাচাৰ্যই কেতিয়াও ইমান ডাঙৰ মাছ এটাক মোব এটাক কেতিয়াও নিয়ন্ত্ৰণ কৰিব নোৱাৰে টাই পিন্ধা মানুহে যাৰ ভয় আছে হা যাৰ মানে মই টাই পিন্ধাটো মানে প্ৰতীকী অৰ্থত কৈছোঁ যি ভাবে যে এই ঘটনাটো মানুহে ঘটাই দিলে মোৰ ওপৰতে গোটেই দায়িত্ব পৰিব সেইটো ভবা মানুহে কেতিয়াও মব ক্লিক কৰিব নোৱাৰে তেওঁ একদম ছেল্ফলেছ হ'ব লাগিব আৰু অসমৰ মানুহ এনেকুৱা পৰ্যায়লৈ গুচি গ'ল যে তেওঁলোকৰ কাৰণে চৰকাৰ নাই আৰু তেওঁলোকে যিকোনো ঘটনা ঘটাব ষ্ট্ৰীটত গুচি গ'ল লাখ লাখ মানুহ ষ্ট্ৰীটত গুচি গ'ল লনলেছনেছ সেইটোতো আৰু সৰ্বানন্দ কি কয় সমুজ্জ্বল ভট্টাচাৰ্য বা আছুৰ মানে আমাৰ মধ্যবিত্ত নেতৃবৰ্গ সেইটোক লিড কৰিব নোৱাৰে কিন্তু অসম আন্দোলনৰ সময়তে তেওঁলোকৰ সেইটো ভাগি গৈছে কিন্তু সদায় এইটো কথা মোৰ মানে থাকে যেতিয়া বিধেয়ক হৈ আছিল কেব হৈ আছিল তেতিয়া ময়ো এখন মানে মই উদ্যোগ ল'লোঁ যে অসমৰ সম্পাদকসকলে একেলগে এখন প্ৰেছ ৰিলিজ দিব লাগে আমাৰ স্থিতিটো ক'ব লাগে যে আমি ৰাইজৰ লগত এই মুভমেণ্ট সংগ্ৰামখনত আমি আছোঁ এতিয়া মই মোৰ সাংবাদিক দুজনমানৰ সৈতে কথা পাতি মোতকৈ ছিনিয়ৰ বেছি বা সম্পাদকে তেওঁলোকৰ লগত কথা পাতিলোঁ আৰু ময়ে এজন মোৰ কনিষ্ঠ পঠাই সকলোৰে চাকৰ ল'লোঁ লৈ আমি ষ্টেটমেণ্টটো ইছ্যু কৰিলোঁ ষ্টেটমেণ্টটো পেপাৰে টিভিয়ে ওলাল আমি বাইট চিটাদিও দিলোঁ যে আমি এই যুঁজখনত আছোঁ আৰু আমি আমাৰ স্থিতিটো কি এইটোতো ৰাইজে জানিব লাগে পিছদিনা মোৰ কাৰণে বৰ এটা মানে অপ্ৰত্যাশিতভাৱে হ'ল মোক প্ৰথমতে প্ৰান্তিকৰ প্ৰদীপ বৰুৱা ডাঙৰীয়াই ক'লে যে আমাৰ চহীটোতো তাত ল'ব লাগিছিল কিয় নল'লা এতিয়া মই ক'লোঁ যে ছাৰ মোৰ এটা ভুল হ'ল পেপাৰখিনি আমি ল'লোঁ ক'লেতো মোৰখনোতো মানে পিৰিয়ডিকেল সাময়িকী তোমালোকে ভুল কৰিলে মই ক'লোঁ ছাৰ ভুল হৈ গ'ল মই আকৌ এবাৰ পঠাই দিছোঁ আজি মই ৰি ইছ্যু কৰিম ছাৰে চহীটো কৰি দিলে বৰুৱা ছাৰে সন্ধিয়ালৈতো তাৰপিছত সন্ধিয়ালৈতো বাইদেউ শশীদা শশী ফুকন্তা বিস্ময় ক'লে হ'ৰা তেওঁলোকে বাতৰি চাতৰি সাময়িক কৰে তেওঁলোকক তুমি সম্পাদক হিচাপে গণ্য কৰা তোমালোককেইটাই আৰু মই মানে বিস্ময় চলাওঁ কাৰণে মই সম্পাদক নহয় মোক এনেকুৱা কৰিলোঁ মই ক'লো মানে শশীদা এইটো ভুল হ'ল এইটো ময়ে চৰি বুলি কৈছোঁ আৰু এইটো একদম পূৰা মোৰ নিজৰ ভুল মই এতিয়া ল'ৰা এটা পঠাই দিছোঁ প্ৰদীপদা আৰু শুনিলোঁ দিম আমি এনেধৰণে আছোঁ থকাৰ পাছতো
নেতাসকলে যেতিয়া অলপ বিশ্বাসঘাতকতা কৰে, আপুনি জেলত থাকিল বাৰু, আপোনাৰ কথাত আমি জেলত থাকিল, আপুনি একো কৰিব নোৱাৰে, কিন্তু তাৰ পাছত ইয়াত যিখন দেখিলোঁ, দেখাৰ পাছত কাইলৈ যেতিয়া আমি কিবা এটা কথাত আমি তেনেকৈ ক'ম, তেতিয়া মূৰ্খাও থাকিবনে যে মই আমি এনেকৈ বাকীকেইজনো ক'ম, যিজনে যদি কোনোবা এটা খবৰ নাপায়, হে অসমত যে এই অৰুণোদয়টো আহিলে কেলে আহিলে বাৰু, চাউল হিমন্ত বিশ্বই দেখিলে যে ও মানুহটো কি কৰো, এতিয়া লাষ্টত সিদ্ধান্ত ল'লে যে মই চবকে হেজাৰ হেজাৰ টকা দিম, আৰু সেইটো কান্দোলনৰ পৰাই আহিছে, আপুনি জানে নে নাই, সেইটো কৰিলে, সেইটো কৰিলে, সেই যেতিয়া সেই স্কিমবিলাক কৰি আছে, তাৰপিছত যেতিয়া তেওঁলোকে মানে আপোনাৰ ৰেজিষ্টেন্সৰ কাৰণে কিছুমান মিটিং পাতি আছে, আপোনালোকে দেখিছিলে নে, ডাঙৰ প্ৰথম মিটিংখন বোধহয় জাগিৰোডত হৈছে, মই তেতিয়া জেইলত আছোঁ, এই যে কৰিছে সেই সময়খিনিত আমাৰ যিটো ভূমিকা আছিলে, যেতিয়া মানে কি হয়, যেতিয়া মধ্যবিত্ত নেতৃত্ব হয়, যেতিয়া কম্প্ৰমাইজিং নেতৃত্ব হয়, তেতিয়া ৰেজিষ্টেন্সত গুচি নাযায়, মই থাকিলে মানে ৰেজিষ্টেন্সত গুচি গ'লোঁ, এটা মই কেতিয়াও সেই মিটিং তেওঁলোকক সফল হ'বলৈ নিদিলোঁ, কিন্তু ইমান ডাঙৰ বিষয়টো এই নিৰ্বাচনত যিমান ডাঙৰ বিষয় হ'ব লাগিছিল হোৱা নাই, ৰুলছো আনিছে এইবাৰ যে 2024 যিটো ৰুলছ আনিলে, এই এই আন্দোলনটো কেনেকৈ ডাইলুট হ'ল এই খবৰটোতো আপুনি নাজানে, কেনেকৈ ডাইলুট হ'ল এইটো যে কেনেকৈ, আপোনাৰ ব্যাখ্যাটো শুনিবলৈ আগ্ৰহী, মই এই ব্যাখ্যাটো এতিয়া দিব নোৱাৰোঁ, কিন্তু নিৰ্বাচনৰ প্ৰভাৱ পৰিব ৰুলছৰ বা কিবা প্ৰভাৱ, মানে একদম আপোনালোকে এটা বস্তু মনত ৰাখক, মই যে কৈ আছোঁ যে 2024 ইলেকশ্যনটোত মিৰাকল হ'ব পাৰে, তাৰ এটা অন্যতম কাৰণ হ'ল কিন্তু কাৰ ৰুলছ, কাখন যে আকৌ এবাৰ অসমীয়া মানুহৰ বিপৰীতে জাপি দিলে, মানুহে হয় নেতৃত্বক বেয়া পাইছে, মানুহে কা আন্দোলনটো নোহোৱাৰ কাৰণে অসন্তুষ্ট, কিন্তু বিজেপিৰ এই অৱদমনক কেতিয়াও মানি লোৱা, কিন্তু মই আকৌ এবাৰ এটা প্ৰশ্ন কৈছোঁ, সৰ্বানন্দ সোণোৱালে হওক, হিমন্ত বিশ্ব শৰ্মাই হওক, অন ৰেকৰ্ড কৈছে যে এতিয়ালৈকে এখনো আবেদন পৰা নাই, আৰু আবেদন মানে সেই প্ৰশ্নটোৰ যদি উত্তৰ দিবলৈ হয় তেতিয়াহ'লে মই প্ৰথম কথা ক'ম, আবেদন তেনেই নগণ্য হ'ব, মানে মই আপোনাক এটাই কথা ক'ম যে যদি সঁচাকৈ কা বলৱৎ হয়, অসমত 15-20 লাখ এতিয়া অবৈধভাৱে বসবাস কৰা মানুহে নাগৰিকত্ব পাব, মই সদায় কৈ আছোঁ এটাই বস্তু যে 15-20 লাখে নাগৰিকত্ব পাব আৰু 1,70,00,000 মানুহৰ কাৰণে অহাৰ কাৰণে ৰাস্তাটো খোলা, কিন্তু আপুনি অকল হিন্দু বাংলাদেশী কথাটো কয়, কিন্তু বাকী যিসকল মুছলিম লোক আছে তেওঁলোক, মানে মই কৈ আছোঁ যে বিজেপিয়ে এই ব্যাখ্যাটো দিবলৈ মানে কাজিৰঙাটো মই যিটো ভূমিকা লৈছো, তেওঁলোকে আপোনাৰ বিৰুদ্ধে প্ৰচাৰ কৰোঁতে সেই ব্যাখ্যাটো দিবলৈ চেষ্টা কৰে, এক্সেক্টলি মই এতিয়াও গৌৰৱান্বিত যে 1965 চনৰ ম্যাদী পট্টা থকা মানুহক উচ্ছেদ কৰিছিলে, আৰু তাৰপিছত মই প্ৰতিবাদ কৰাৰ কাৰণেহে কাজিৰঙাৰ মানুহবিলাকক ক্ষতিপূৰণ দিবলৈ বাধ্য হওঁ, আৰু যদি তেওঁলোক বিদেশী হ'লহেঁতেন নিশ্চয় তেওঁলোকক ভাৰতৰ পৰা বহিষ্কাৰ কৰিব, আৰু যিসকল বিদেশী আছিল তেওঁলোক মুছলমান আছিলে, হয়নে, মুছলমান আছিলে, আৰু মুছলমানকতো দেখিবই নোৱাৰে বিজেপিয়ে, কাটো মাৰোকেই থাকে, হয়নে নহয়, যদি তেওঁলোক বিদেশী হ'লহেঁতেন কাহানি ব্যাখ্যা দিলেহেঁতেন, কিন্তু তেওঁলোক 1965 চনৰ ম্যাদী পট্টা থকা মানুহ, তাতে ম্যাদী পট্টা দিছিলে চৰকাৰে, কোনে দিছিলে সেইটো বেলেগ কথা মই নাজানো, কিন্তু 1965 চনৰ ম্যাদী পট্টা থকা মানুহ, সেইকাৰণে তাত মই যিটো ভূমিকা লৈছিলোঁ কৃষক হিচাপে লৈছিলোঁ, আৰু তাৰ কাৰণে মই গৰ্বিত আজিৰ দিনটো, আজিৰ দিনটোতো চাওক, কেইদিনমানৰ আগতে আমাৰ মিচিং মানুহখিনিক তাত উচ্ছেদ কৰিবলৈ ল'লে কাজিৰঙা বৰবিলত, মই লগে লগে ফাৰ্ষ্ট কামটো কৰিছোঁ অসমৰ CMলৈ ফোন কৰিছোঁ, CMক ফোন কৰি কৈছোঁ যে 6,000 টকা 6,00,000 টকাকৈ দিব, চবকে এভিকশ্যন কৰিব, মানে যিমান মাটি সম্পত্তি যিমান আছে 6,00,000কৈ দিব, এটা পৰিয়ালক এভিকশ্যন কৰিব, কোনো ৰণুজ পেগু কোনো ভুৱন পেগুৱেটো সেইটো বন্ধ কৰোৱা নাই, মই লগে লগে CMক ফোন কৰিছোঁ, মই কৈছোঁ দাদা এইটো কি হৈছে ঘটনা, আপোনালোকে ইমান খিলঞ্জীয়াৰ কথা কৈ থাকে, এতিয়া মোৰ মিচিং মানুহখিনিক খেদিব খুজিছে আপুনি, কৈছে ক'লে কি হ'ল, মই এনেকৈ এইটো কৰিবলৈ লৈছে আপুনি 6,00,000 টকাকৈ দিবলৈ লৈছে, মই কৈছোঁ হয় নেকি, মই খবৰ লৈছোঁ ৰবা, তেওঁ দিছিলে ফোন কৰিছে, ফোন কৰি তেওঁ আকৌ মোক ওলোটাই ফোন মাৰিছে যাওঁ এনেকৈ কৰিবলৈ লৈছে, এনেকৈ নটিছ দিছে, মই কৈছোঁ মোৰ লগতে নটিছ আছে, এইটো মিটিং হৈ আছে, এনেকৈ মানুহ হাহাকাৰ, হ্যাঁ ক'ত যাব মানুহ, হ্যাঁ চাংঘৰ এটা বনাবলৈকে 30,00,000 টকা খৰচ হৈছে, কিমান চনৰ আগতে পকাৰ চাংঘৰ বনাইছে, এতিয়া আপোনালোকে 6,00,000 টকা দিব, 30 বিঘা মাটি আছে মানুহ এজনৰ, মানে কি কথা কয় এইটো, তাৰপিছত তেওঁ সেইটো ষ্টে কৰালে, ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান।
শেষ মোৰ এটা ৰাখিক ৰাজনৈতিক প্ৰশ্ন হয় হয় সামৰণি নিৰ্বাচনটোত আপুনি যিমানখিনি এতিয়ালৈকে ফলাফলৰ ইংগিত দিলে সেইখিনিয়ে হ'ব বুলি এই প্ৰশ্নটো মই ৰিজাল্টৰ দিনালৈকে আকৌ আপোনাৰ ওচৰলৈ লৈ আহিম আমি গৌৰৱ গগৈক জিকাম মোৰ প্ৰাইমেৰী কামটো হ'ল গৌৰৱ গগৈক জিকাম এক নম্বৰ তাতকৈও প্ৰাইমেৰী কামটো হ'ল শিৱসাগৰ সমষ্টিত লিড দিম কিন্তু সেইটো যদি ভাল ছাপৰ্ট নাপায় তেতিয়া ফলাফল ভাল ছাপৰ্ট পোৱালে বেছি ভাল ৰিজাল্ট পালেহেঁতেন সেইটোকে বুজাই আছোঁ বুজা নাই কি কৰিম এতিয়া নাপালে ফলাফল বিষম হ'ব নেকি মানে মানে লজিষ্টিক ছাপৰ্টটো ওৱান অফ দ্য মেজৰ ফেক্টৰছ ওৱান অফ দ্য মেজৰ সেই বস্তুটো যদি বুজি নাপায় মই কি কৰিম কওক গুৱাহাটীত মীৰাবৰ ঠাকুৰ দুগৰাকী মহিলা প্ৰাৰ্থীৰ মই আপোনাক ক'লোঁ এইটো ফেজটো এৰি আছোঁ মীৰাবৰ ঠাকুৰ বাইদেউৰ কাৰণে গৈ বহি ল'ম হা এতিয়া মই যিহেতু যোৰহাটত অলপ কনচেণ্ট্ৰেট কৰিবলগীয়া হৈছে এতিয়া মানে অসম্ভৱ নহ'ব মানে আকৌ মোৰ সমষ্টিত যদি বেয়া হৈ যায় 2026টো ভাই মই নিজেই মাৰ খাই যাম ন গতিকে মীৰাবৰ ঠাকুৰ আপোনালোকে যদিও ভাবি আছে বিজেপিয়ে যে গুৱাহাটীটো তেওঁলোকৰ খুব ভাল চেক জিকিবই কিন্তু ৰৈ থাকক মই কৈছোঁ গুৱাহাটী আমাৰ কাৰণে বহুত পৰিয়া সম্ভাৱনাপূৰ্ণ চিট এটা এটা চমু উত্তৰ অসমীয়া মানুহৰ ওপৰত মোৰ বিশ্বাস আছে চমু উত্তৰে খালি মই এটা প্ৰশ্ন বিচাৰিলোঁ এনেকুৱা হৈছে নেকি যে গৌৰৱ গগৈ হৰুৱাবৰ কাৰণে জাল পাতি মুখ্যমন্ত্ৰীয়ে পৰোক্ষভাৱে গৌৰৱ গগৈ ইয়াত নিৰ্বাচন খেলিবলৈ বাধ্য কৰাইছে না মই একদম যিমান দূৰ জানো মুখ্যমন্ত্ৰীয়ে জালটো পেলাইছিলে গৌৰৱ গগৈক নগাঁৱত ইলেকশ্যন খেলাবৰ কাৰণে এ আই চি চিয়ে গৌৰৱ গগৈক ক'লে যে তুমি এম পি হ'ব খুজিছা যদি তেতিয়াহ'লে নগাঁৱত খেলা আৰু যদি লিডাৰ হ'ব খুজিছা তুমি যোৰহাটত খেলা আচল সত্যটো মই কৈ দিছোঁ আপোনাক মুখ্যমন্ত্ৰীয়ে বিচাৰি আছিলে যে গৌৰৱ গগৈক যেনে তেনে নগাঁৱটো এনেও তেওঁলোকে মানে নিজকেই সেইটো সমষ্টি গতিকে নগাঁৱৰ পৰা খেলক নগাঁৱৰ পৰা খেলিলে গৌৰৱ গগৈ গোটেই হেৰিটো নাইকিয়া কৰি পেলাব মিয়াৰ এম পি বুলি ব্ৰেণ্ডিং কৰি দিব আৰু যদি সেইটো কৰি দিব পাৰে তেতিয়াহ'লে আধা কাম শেষ ধন্যবাদ জনাইছোঁ ফলাফল অপেক্ষা কৰিম আমি ফলাফল ঘোষণাৰ দিনা নিশ্চয় এবাৰ মই ষ্টুডিঅ'ত থাকিম আপোনাৰ ষ্টুডিঅ'তে পাওঁ বা বাহিৰতে পাওঁ নিৰ্বাচনী প্ৰক্ৰিয়াটোতো আপোনাৰ সৈতে আমাৰ কথা বতৰা হৈ থাকিব আৰু এটা কথা মোৰ থাকি গ'ল মই অৰবিন্দ কেজৰিৱালক কাৰাগাৰলৈ নিক্ষেপ কৰিছে আপুনি একেলগে ইণ্ডিয়া এগেইনষ্ট কৰাপশ্যন কৈছে আন্না হাজাৰে দিনৰ পৰা আপুনি একেলগে আন্দোলনত বহিছে সেই প্ৰথম যিটো কোৰ টীম বনাবলৈ চেষ্টা কৰিছিল পলিটিকেল ৰাজনীতি কৰিবলৈ আপুনি তাৰ এজন সদস্য আছিল একদম সৰু দল এটাৰ আপোনাক সেই ৰাজনীতিত যোগদান কৰিবলৈ গৈছিল তেতিয়া আপুনি ৰাজনীতি নকৰোঁ মই মাত্ৰ সংগ্ৰাম কৰিম বুলি ক'লে মোৰ লগত গৈ আপুনিও এটা ৰাজনৈতিক দল কৰি আজি বিধায়ক হৈছে সেইটো বেলেগ কথা কিন্তু এই বিষয়টোৰ ওপৰত মই আপোনাৰ এটা মন্তব্য বিচাৰিছোঁ এই সময়ত বোধহয় আটাইতকৈ ডাঙৰ মানে চেলেঞ্জ বিজেপিৰ কাৰণে অৰবিন্দে আছিলে কিন্তু চামহাও এইবাৰ ইলেকশ্যনত তেওঁলোকে মেনেজ কৰি ল'লে চামহাও এইবাৰ ইলেকশ্যনত মেনেজ কৰি ল'লে মোটামুটি তেওঁলোকে চব ফোর্স লগাই বিভিন্ন ধৰণৰ হিচাপ নিকাচ কৰি চব ধৰণে ফোর্স লগাই ইডি কি সববিলাক জালখন তৈয়াৰ কৰি মোটামুটি ধৰণে মোটামুটি হেৰি কৰি ল'লে মোৰ হিচাপত অৰবিন্দ কেজৰিৱালৰ ৰাজনৈতিক জীৱনৰ এইটো এটা ফেজ প্ৰধানমন্ত্ৰী হ'ব তাৰপিছত তেওঁ হয়তো এটা নতুন জাৰ্ণি পলিটিকেল জাৰ্ণি এটা ষ্টাৰ্ট হ'ব ছমাহলৈ যাব মানে আপুনি আমেৰিকাৰ পৰা কোৱাটো মানে কি ইংগিত দিছে যে দেশৰ গণতন্ত্ৰ ধ্বংস হৈছে ছিষ্টেমটোত এইটো গণ্ডগোল নকৰিবি দেই নৰেন্দ্ৰ মোদীয়ে ছিষ্টেমত গণ্ডগোল কৰিছে বেলেগ বেলেগ দেশবিলাকে যে কমেণ্ট দি আছে কি ছিষ্টেমটোৰ কথা কৈ আছে গতিকে একদম বেল দিবই কনফাৰ্ম থাকক যেতিয়া মই বেল পাম বুলি তেতিয়াই মই খাটাং হৈছিলোঁ যেতিয়া কি কয় আপোনাৰ হেৰিয়াত ৰাষ্ট্ৰসংঘত যেতিয়া মোৰ বিষয়টো উত্থাপন হৈ ছাপৰ্ট দিছিলে মোক তেতিয়া মই গম পাইছিলোঁ ছিষ্টেমে মোক বেল দিব হা ছিষ্টেমে মই পাম এটা চান্স মই পাম এই বুলি মই কনফাৰ্ম কিন্তু বিধায়ক নহ'লে দিগদাৰ হ'ল নেকি মই এতিয়াও জেলত থাকিলোহেঁতেন আৰু মোক এতিয়াও জেলত থাকিলোহেঁতেন আৰু মই বুঢ়া বয়সলৈকে জেলত থাকিলোহেঁতেন বিধায়ক হোৱাৰ কাৰণে জেলৰ পৰা মুক্তি জেলৰ পৰা ওলালোঁ আৰু এতিয়াও কোনোবা এদিন ফুটুককৈ বিধায়কটো এৰিম আৰু তাৰপিছত আকৌ আগৰ আন্দোলনটোলৈ যাম বিধায়ক এৰি দিব দল কি মানে সেইটো আকৌ ডাঙৰ নিউজ কৰাৰ দৰকাৰ নাই মানে মই আপোনাক মোৰ মনৰ ভাৱটোহে কৈ আছোঁ মানে মোৰ এনেকুৱা ভাৱ হৈ থাকে ৰাজনীতিৰ পৰা আঁতৰি যাব মানে ন এতিয়া মানে সেই আন্দোলনৰ যিটো গেপ আছিলে যিটো হেৰি আছিলে স্পেচ আছিলে স্পেচটো একদম ঢিলা হৈ গ'ল দেখিছে নাই আপুনি অসমত আন্দোলনটোৱে নাইকিয়া হৈ গ'ল
মই যেতিয়া আন্দোলনটোত লাগি থাকো আছোঁ ভয়তে আন্দোলন কৰিব লাগে নহ'লে গোটেই স্পেচটো সামাজিক নেতৃত্ব আমাৰ অলপ দুৰ্বল হৈ আছে দুৰ্বল হৈ গ'ল সেইকাৰণে মানে মই এতিয়া এম এল এ হৈ থাকিতো আপুনি আন্দোলন কৰিবলৈ টাইম নাপায় ন এমাহত বাৰ দিন শিৱসাগৰত থাকিবই লাগিব দহ দিন বাৰ দিন থাকিবই লাগিব আৰু শিৱসাগৰত আপুনি একদম অৰুণোদয় দিব লাগিব ঘৰ দিব লাগিব চব কাগজত চহী কৰি থাকোঁতে আপোনাৰ মাথা সেইফালে নোসোমায় নোসোমায় মেনেজ কৰিব লাগিব বুথৰ মানুহজনলৈকে মই চাব লাগিব ন মোৰ দায়িত্ব আহি গ'ল এতিয়া ৰেছপনচিবিলিটি প্ৰত্যেকজন মানুহক মই পাৰ্চনেলি চাব লাগিব আগতটোৱে মোৰ দায়বদ্ধতা নাই নহয় দায়বদ্ধতা নাই মানুহ আপুনি চাওক মই কেনেকুৱা আন্দোলন কৰিছিলোঁ ইয়াৰ পৰা একদম গাঁৱৰ পৰা হাজাৰ হাজাৰ মানুহ গ'ল তাত গুলী মাৰি দিলে এজন মানুহ গুলীয়াই মাৰি দিলে মাৰি দিয়াৰ পাছত সেইখন গাঁৱৰ মানুহে দা লৈ ৰৈ আছে চালা আমাৰ গাঁৱৰ মানুহ মাৰিলে তাৰপিছতো মই গৈ সেইটো গাঁৱৰ মানুহক ফেচ কৰোঁ আমাৰ গাঁৱৰ মানুহ নি তহঁতি তহঁতি আহি কোৱালে মৰালে মৰালে এনেকৈ বুলি মানুহটোৰ ঢেৰ ছেকশ্যন থাকে ন এনেকৈ কয় তই গৈ তাত গৈ মই ৰিস্ক লৈ মানুহৰ মাজত যাওঁ ক'ত অসমত কোনজন লিডাৰে এতিয়া ৰিস্ক লৈ কাম কৰিছে কোনটো আন্দোলন ৰিস্ক লৈ কৰিছে এইবাৰ যদি ভালকৈ এটা অসম বন্ধ দি দিলেহেঁতেন নহয় ভালকৈ যদি এটা অসম বন্ধ দি দিলেহেঁতেন আন্দোলন দিছিলতো কংগ্ৰেছে ক'ত দিলে নিদিলে ন দিছিল নাই দিয়া অ' ৰাজনীতিলৈ নাহি সংগঠন কৰি থকা হ'লে আপোনাৰ কেজৰিৱালৰ সকলোৰে ভাল আছিল নেকি এক্টিভিজম এণ্টি কৰাপচন মই মানে মই মানে কেজৰিৱালক কৈছিলো মইতো আমি তই তইকে মাতোঁ সিও মোক তই মাতে ময়ো তাইক মই মাতোঁ এই মই কৈছিলোঁ যে কি কয় অৰবিন্দ চা আমি যদি এই মুভমেণ্টটো লৈ গৈ থাকোঁ আমাৰ যিটো কথা আছিলে যে এই এই প্ৰশ্নৰ দুৰ্নীতি দুৰ্নীতি আমাৰ যিখিনি আছিলে এইখিনি আমি ইমান বছৰৰ ভিতৰত হৈ যাওঁ কিন্তু যদি তই এতিয়া পলিটিকেল পাৰ্টিলৈ যাওঁ এইটো পঞ্চাছ বছৰতো নহ'ব সিটো মোক ওলোটাই ধৰিলে পঞ্চাছ বছৰতো হ'ব মই পঞ্চাছ বছৰলৈকে ৰ'ম কিন্তু এইটো চিষ্টেমতহে মই পাৰিম এনেকৈ ক'লা মোক মানে আমাৰতো ইমোশ্যনেল সম্পৰ্ক ন তাৰ আৰু মোৰ মাজত ইমোশ্যনেল সম্পৰ্ক ইণ্ডিয়া এগেইনষ্ট কৰাপশ্যনৰ আটাইতকৈ ক্ৰিটিকেল হেৰিটোতো ফেচবুক পাঁচটা মানুহ আছিলোঁ আমি পাঁচটাৰ ভিতৰত মই এটা ন আৰু যিমান পইচা তোলা পলিটিকেল পাৰ্টিৰ লগত কথা পাতিবলৈ যোৱা মন্ত্ৰীৰ লগত কথা পাতিবলৈ যোৱা ছিক্ৰেট মিটিং হোৱা সেইবিলাকততো ময়ে আছিলোঁ ন অৰবিন্দৰ লগত বেলেগতো কোনো নাই ন গতিকেতো মইতো বহুত ভাল বন্ধু আছিলোঁ আজিও মই মিছ কৰোঁ অৰবিন্দক বেয়া লাগে যে মই তেনেকৈ ক'লোঁ মই সেইটো স্থিতিত থাকি যোৱা হ'লেও ভাল লাগে এইটো কথা মোৰ লগত আপোনাৰ মিলিছে যে ফেজটো দীঘলীয়া হ'ব পাৰে চাৰি পাঁচ বছৰ ছবছৰ পৰ্যন্ত হ'ব পাৰে কিন্তু ফিউচাৰ লিডাৰ ইজ মানে আপুনি খাটাং থাকক মাজত হয়তো একবাৰমান বা দুইবাৰমান হেৰি ৰাহুল গান্ধী হয়তো প্ৰধানমন্ত্ৰী হৈ যাব পাৰে মাজত হয় নহয় মই নাজানো কিন্তু মানে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী মই নাজানো মানে মই কৈছোঁ হৈ যাব পাৰে কিন্তু আপুনি খাটাং থাকিব বয়স আছে অৰবিন্দ কেজৰিৱালে একেৰাহে দহ পোন্ধৰ বছৰ প্ৰধানমন্ত্ৰী হ'ব দেশৰ হ'ব আপোনালোকে চাই থাকক ফিউচাৰ তালে বনি আছে আন্তঃৰাষ্ট্ৰীয় ছাপোৰ্ট তালে আহি আছে হা আৰু দেশৰ জনগণৰ মাজত তেনেকুৱা এটা বাস্তৱিক পৰিস্থিতি এটা তৈয়াৰ হৈ গৈ আছে গতিকে অৰবিন্দ কেজৰিৱাল প্ৰধানমন্ত্ৰী হ'ব কনফাৰ্ম খুৰা বিৰুদ্ধে প্ৰতিবাদ কৰি খুৰাকে জেললৈ যাবলগীয়া হোৱাটো দুৰ্ভাগ্যজনক আৰে কাহিনী এইবিলাক নকওঁ দিয়ক এতিয়া মই সেইবিলাক মই চব কথা যিমান কথা নিৰ্বাচনৰ পাছত এবাৰ লগ পাম মোৰ সৈতে অখিল গগৈ ডাঙৰীয়া ৰাইজৰ দলৰ সভাপতি কিন্তু মই শেষত এটা বাক্য কৈ দিওঁ যে দুহেজাৰ চৌবিছ চনৰ ইলেকশ্যন বিজেপিয়ে যদিও ভাবি আছে তেওঁলোকৰ কাৰণে বহুত ভাল চৌধুৰতাৰ ভিতৰত চৌধুৰতাই পাম এটা পায় এটা এটাও এটা পায় পিছত ৰৈ যাবলগীয়াও হ'ব পাৰে বা এটা পায় ৰৈ নাযাব হয়তো তাতকৈ দুটা বেছি পাব কিন্তু তেওঁলোকে আশা কৰা ধৰণে বিজেপিয়ে এইবাৰ ফলাফল নাপায় চাব আপুনি ফলাফলৰ দিনলৈকে আমি থাকিম আৰু ধন্যবাদ জনালোঁ দীঘলীয়া সময় দিলে বহুকেইটা বিষয়ে স্পষ্ট কৰিলে কেইবাটাও নতুন কথা দৰ্শকৰ বাবে আগবঢ়ালে আশা কৰিছোঁ যে দৰ্শকে ভাল পালে মই এই মুখামুখি অনুষ্ঠান দহজন নেতাৰ সৈতে আপোনালোকৰ পৰিচিত নেতাৰ সৈতে লৈ আহিছোঁ আৰু আজি অখিল গগৈ ডাঙৰীয়া আছিল পুনৰবাৰ লগ পাম অনুষ্ঠানৰ সামৰণি মাৰিছোঁ ধন্যবাদ